করোনার কারণে সব বরবাদ, বাইকও বেচলো সব বেচলো, এটা এখানে বাকি আছে, নহলে এখানেও বেচবা লাগবো। আর যে চলছো ভগবানে হে জানে, হাও ঢিলা হয়েছি দেখুন, পাম নাই নাকি, এই এখানেও গেল আর কৰোনা দিনত খাব পাইছা তো লাইটৰ বিল, মহে জানো, ঐ ইফালে আ ইফালে আ। বাপেৰে মূৰটো শিকাইছিলো মই ৰাতিপুৱাৰ পৰা এটা পাৰি পাৰি। অ দেউতা, অসমীয়া ভাষাবোৰ ইমান টান টান পঢ়িবই নোৱাৰো। ঐ মই যি শিকাইছিলো সেইবিলাক এতিয়া অভ্যাস কৰ বুজিছ, ঐ মই আহি নোপোৱালৈকে শুদ্ধ অসমীয়া অভ্যাস কৰি থাক বুজিছ, ইংৰাজী বিংৰাজী নকবি। ঐ মই যিবিলাক কৈছো সেইবিলাক শুনিবি, মোৰ কথাবিলাক শুনিবি, আৰু অসমীয়া পঢ়িবি বুজিছ, ইংৰাজী নপঢ়িবি আৰু বিদেশী কথাবোৰ নকবি। কিবা হেৰি হৈছে, মই তাও দিয়া পতাব, আপোনাৰ লগত পাছত কথা পাতিম দিয়া। হৈছিলোহে মাত্ৰ, কিনো হ'ল, ঐ কি হ'ল হা, কি হ'ল কি হ'ল, হেৰি মই দেখোন তোমাক ৰাতিপুৱা গেছ নাই বুলি কৈছিলো। কি গেছ নাই, তহঁতে ঘৰত কাৰ মূৰটো কৰি আছিলে, মোক তে মাতি পঠাইছ বুলি, গেছ নাই বুলি ক'ব নোৱাৰিলি, ইংলিছত ক'ব নোৱাৰিলি হা, ইংলিছত ক'ব নোৱাৰিলি, সেইটো ডাঙৰ কথা হ'লে এনেই মৰিলো মই কষ্ট কৰি আহি। সমাজখন যেনেকৈ চলিছে সেনেকৈ চলিব দিয়ক, দেশৰ ডাঙৰ ডাঙৰ নেতাবোৰ আছে নহয় এইবোৰ কথা চিন্তা কৰিব, সিহঁতে যদি অসমীয়াই ক'ব লাগে আপুনি ইংলিছ মিডিয়ামত কিয় এডমিশ্যন দিছিলে। কৰোনা বিদেশী হ'ল বুলি আপুনি গোটেইবোৰ বিদেশী এৰিব নোৱাৰেতো। আচ্ছা খুৰা, গেছৰ অসমীয়াটো কি আছিল আপুনি কওকচোন। ডিক্সনাৰীখন তাতে আছে,
ডিকশনারিত আছে কব নোৱাৰো মই আচ্ছা খুড়া আপুনি তো অসমীয়াত হাৰিলে এটা ৰাইজক কব লাগা আছে আচ্ছা যদি আপোনালোকৰ আমাৰ এই ভিডিওটো ভাল লাগিছে প্লিজ লাইক কৰক কমেন্ট কৰক শেয়াৰ কৰক আৰু বেয়া লাগিলে ডিসলাইকটো টিপি দিয়ক আৰু সাবস্ক্রাইব কৰি নটিফিকেশ্যন বেলটো টিপি দিব না পাহৰিব আমি আহিছো ইতালৈকে বাই বাই মই চাইকেল চলাব যাও মই টাইম ৱেষ্ট কৰিব সময় নাই বাই বাই